Loud it up. Hey, shit it up. এইটো কল কাটিব লাগিব একদম ওপৰ যাব লাগিব কেনেকৈ উঠিম ওপৰত পূৰা উঠি যাওক মই উঠিম মই জপাল লাগিব জপাল মানে দিগদাৰ হ'ব উঠিব নোৱাৰিম কল গছ জানেই নহয় কিমান পিছল আনক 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 ধুনীয়াকৈ লগাই দিয়ক ধুনীয়াকৈ সবজি খাবলৈ কাৰণে বাকী লাগিব কাটি দিলো একদম গুড় কাটি মিলাইছো গুড় নাকাটিলো কল চুকাতে কাটিছো ডাইৰেক্ট লৈ যাম অ'কে সদায় আমি ৰাতিপুৱা আকৌ 4টা বজাত ভাত বনাবলৈ কাৰণে চাহ প্ৰথমতে আমি ভাত বনাই আছো যে আমি আমাৰতো ভাতৰ কাৰণে দিনটো কাৰণে ওলাই আহোঁ আৰু এতিয়া 10টা বজালৈকে থাকিম তাৰপিছত যাম বনাই গৈ আকৌ আহিম 1টামান বজাত দিবলৈ আমি বহাই থম বহুত সময় একদম বাকু যাব নিচিনা লাগে গোল্টা গৈ ফিলে কিন্তু নাভাগোৱে আমাৰ ইয়াত চব্জি অলৰেডি চব ৰেডি হৈ গ'ল আমাৰ দুপৰীয়া খানা দোকান বন্ধ আমাৰ দোকান ক্লোজ নেক্সট ভিডিঅ'ত লগ পাম আকৌ।